মাৱাঙত নিহত তিনি শ্রমিকলৈ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। বুঢ়াবুঢ়ীহীন সংঘৰ উদ্যোগত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে স্থানীয় ৰাইজে। দুৰ্ঘটনাত নিহত তিনি যুৱ শ্ৰমিক ক্ৰমে জয়ন্ত ৰূপী, অতুল বিশ্বাস আৰু সুনীল দাস। মাৰাঙৰ নিহত তিনি শ্ৰমিকলৈ বুঢ়াবুঢ়ীহীন সংঘৰ উদ্যোগত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে স্থানীয় ৰাইজে। উল্লেখযোগ্য যে যোৱা দেওবাৰে জাগীৰোডৰ দেওশালত সংঘটিত হোৱা এক ভয়ংকৰ পথ দুৰ্ঘটনাত অকাল মৃত্যুক খাবতি লৈছিল মাৰাঙৰ বুঢ়াবুঢ়ীৰ তিনিজন উদীয়মান যুৱ শ্ৰমিক জয়ন্ত ৰূপী, অতুল বিশ্বাস আৰু সুনীল দাসে। তাৰ পাছতে সমগ্ৰ মাৰাঙৰ বুঢ়াবুঢ়ী অঞ্চলত বৈছিল শোকৰ বন্যা। শোকত ভাগি পৰিছিল মৃতকৰ আত্মীয়ৰ লগতে সমগ্ৰ বুঢ়াবুঢ়ী অঞ্চল। তিনিওজন উদীয়মান যুৱকৰ বিদেশী আত্মাৰ চিৰশান্তিৰ কামনাৰে বুঢ়াবুঢ়ীহীন ক্লাবৰ সন্মুখত বন্তি প্ৰজ্বলনেৰে তিনিওজন যুৱ শ্ৰমিকৰ আত্মাৰ সদগতি কামনা কৰি নেদেখাজনৰ ওচৰত ৰাজহুৱা প্ৰাৰ্থনা জনোৱা হয়। যোৱা দেওবাৰে দেওশালত ভয়াবহ এক্সিডেণ্টত তিনিজন আমাৰ মায়াং বুঢ়াবুঢ়ীৰ তিনিজন লোক নিহত হৈছে। তেওঁলোকৰ সদগতিৰ কাৰণে আমি বুঢ়াবুঢ়ীহীন ক্লবহীন সংঘৰ পৰা সকলো সদস্যই এগুচিকৈ চাকি জ্বলাই তেওঁলোকৰ সদগতি কামনা কৰিছোঁ। তেওঁলোকে যাতে তেওঁলোকৰ আত্মা যাতে চিৰকাল সদগত শান্তি পায় তেওঁলোকৰ কামনাৰে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। দেওশাল মন্দিৰৰ সন্মুখত ভয়ানক গাড়ী এক্সিডেণ্টত আমাৰ বুঢ়াবুঢ়ীৰ তিনিজন ল'ৰা আমাৰ লগৰে এক্সিডেণ্টত মানে ডেড হৈছে। এজন নাম হৈছে অতুল বিশ্বাস, সুশীল দাস আৰু জয়ন্ত ৰম্পী। তেওঁলোকৰ আত্মাৰ সদগতিৰ কাৰণে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ।